নির্বাহের হরে হোয়ানা হুরেরে দিয়ানা প্রেরণা ইয়ারে খাবতির হোয়ানা প্রেমর জুত পাখনা মই এতিয়া দৰাৰ লগত আছোঁ, এতিয়া গৈছোঁ আমি, মোৰ বাছিৰ ব্ৰ ইয়াতে আছে, এতিয়া আমাৰ জামাই ৰজা, এইফালে ব্ৰাদাৰ্ছবিলাক বহি আছে, সৰু সৰু ভাইটিসকল, চ' আমি এতিয়া গৈ আছোঁ, আপোনালোকে চাই থাকক। আমাৰ জামাই বাবু গাড়ীত উঠি আছে, এতিয়া আমি গৈ আছোঁ, ৰাস্তাত অলপ ৰেষ্ট ল'বলৈ ৰখিছিলোঁ, কিবা কিবি খালোঁ, এতিয়া যাম। উঠা উঠা এইখিনিত মানে প্ৰব্লেম এটা হৈ গ'ল, আমাৰ যে আৰু গাড়ী এইবিলাক আছিলে এইবিলাক অহা নাই, ৰাস্তা চিনিব পৰা নাই, চ' সিহঁতৰ কাৰণে অলপ বকি আছিলোঁ। গাড়ী মানে ৰখিছে আৰু মানে 15-20টামান গাড়ী মানে ইফালে ৰখি আছে, সিহঁত আহি আছে, সিহঁতৰ কাৰণে আমি ৰখিছোঁ অলপ। এইটো হ'ল আমাৰ গঢ়াৰ গাড়ী। আমি অলপ ৰখি মানে আমাৰ গাড়ীকেইটা আহি আছে, এইটোৰ কাৰণে ৰখি আছোঁ। ৰাজীৱ দা আছে, সাহিল খান আছে আৰু ফাহাদ দা আছে, চবেই আমি ইয়াত ৰেষ্ট লৈ আছোঁ আৰু ইফালে ফটো শ্বুটো হৈ আছে। ফাইনালি আমি গাড়ীৰ ভিতৰত বহিলোঁ, এতিয়া আমাৰ যাত্ৰা আকৌ আৰম্ভ কৰিলোঁ, এতিয়া কন্যা আনিবলৈ আমি গৈ আছোঁ, চাই থাকক। কন্যা বেছি দূৰ নহয়, পাই গ'লে ডাইৰেক্ট জেগাত গৈ দেখাইছোঁ। আৰু এতিয়া ডাইৰেক্ট খোৱা লোৱা হ'ব, পেট পূজাই মেইন, আগতে খাই লওঁ, পিছত যি হ'ব হ'ব আৰু সোনকালে যাব লাগে, বহুত দূৰৰ পৰা আহিছোঁ আমি। দিল কে বদলে মে দিল কা নজরানা দে।
খালি জামাই খোৱা হৈ গল এটো তো আমি সবে খাম এতিয়া আমি সবে খাম এতিয়া খাই আছো কিবা প্ৰে হৈ আছে দোৱা হৈ আছে যাতে সিহঁতৰ ভালে ভালে চলে এতিয়া দোৱা কৰি ডাইৰেক্ট আমি কন্যালৈ গুচি যাম ঘৰত তাতে দেখাম আৰু বাই ফাইনেলি কন্যালৈ আমি আহিছোঁ ইয়াতে এতিয়া চবে আহিছে নিবলৈ ঘৰত কন্যা এতিয়া গাড়ীৰ পৰা নামাই নিব আপোনালোকে চাই থাকক उधर वो है उधर देख रहे हैं हम तो पब्लिक की नजर देख रहे मैं समझ ही गया था कि बात कुछ बड़ी है और बात कुछ बड़ी नहीं तो कुछ तो गड़बड़ी है हट जा सामने से तेरी